Hello everyone, apnalok sokoluke mu notun eta video lo swagatam janaisu aru eya deha paise ami ekdom pias nehur ada alu ei sokolu bila kati asu to aji hoise 31st aru 31st dina aji ami khana kham to eya ami jugar kori asu dinote kham amar jetu patharot kham boli babisu so tat lighter byabostha nai so ami dinote kham boli babisu aru আৰু এফালে আমি সকলোখিনি জুগাৰ কৰি লৈ যাব লাগিব তাৰ লাগি সো আমি এনেকে সকলোখিনি ৰাতি পুৱাৰ ভাগতে কাটি মেলি সকলোখিনি ৰেডি কৰি লৈছো 11টামান বাজিছে আৰু তেতিয়া আমি এখিনি কৰি থাকোতে তো এখিনি এতিয়া লৈ মেলি আমি আকৌ আমাৰ গন্তব্য স্থানলৈ যাবলৈ ওলালো এয়া একদম খেলা চেলাত বস্তু সব উঠাই লৈছো আমাৰ যেতিয়া মানে গাড়ী চাৰি নাই আৰু পথাৰতে আমাৰ গাঁৱতে খামখানাটো সো পথাৰত খাম যেতিয়া আৰু ক'ত আমি গাড়ী পাম তো এনেকে ঠেলা এখন মেনেজ কৰিছোঁ তো ঠেলাখনো মানে ইমান ঠিক নহয় আৰু ভাঙা ঠেলা তো কৈ আছোঁ এতিয়া আমি আৰু ঠেলাখন মানে খেৰ টানা ঠেলা খেৰ আনি আছিল তো আমি তাৰ পৰা তেনেকৈ কিবাকৈ হায়াৰ কৰিলোঁ আৰু এনেকৈ এতিয়া ঠেলাখনত বস্তুখিনি তুলি দি কিনে এনেকৈ এতিয়া আহি আছোঁ আৰু মাজে মাজে ঠেলাখন মানে বেক চাইডে গুচি যায় আৰু তো তিনিটা চাৰিটামান লগ হৈ আমি ঠেলাখন টানি টানি নি আছোঁ আৰু গাড়ী আহিলে ৰখিলোঁ নহ'লে আকৌ ঠেলাখনে ক'ৰবাত যায় গাড়ীত মাৰি দিব এনেকৈ এক্সিডেণ্ট হৈ যাব মানে এনেকুৱা আৰু বোম ভানি হৈছে আৰু তো আমি এতিয়া গৈ আছোঁ তো তাত গৈ কিনে আমি দেখাই আছোঁ ভিডিঅ'টো চাই থাকিব আজি তাতে ফাৰ্ষ্টৰ দিনাটো আমি কেনেকৈ পাৰ কৰিলোঁ কি কৰিলোঁ আৰু এয়া তামাম ঠেলিছে ঠেলা নাযায় হে নাযায় গাইজ মই ঠেলা ঠেলিব নোৱাৰোঁ দেই এয়া মই ভিডিঅ' কৰিহে আছোঁ ইফালে ইহঁতে ঠেলি ঠেলি নি আছে আৰু মানে আৰু মই অকণমান ভিডিঅ' কৰি ৰাখি দিছোঁ আৰু মানে তো আমি আহি পালোঁ ফাইনেলি পথাৰ আৰু পথাৰ আহি পাই দেখিলোঁ যে একদম ইয়াতে খানা খাবই মানে ইয়াতে পানী চানি থৈ দিয়া আছে ইয়াতে বেলেগ এটা পাৰ্টি খানা হ'ব চ' আমি ভাবিলোঁ কি ক'ত খোৱা যায় কি কৰা যায় এনেকৈ ভাবি গোটেই পথাৰখন এবাৰ মানে ক'ত গছৰ তল আছে মানে ছায়া জেগা ক'ত আছে বিচাৰি আছোঁ এতিয়া তো ভাবিলোঁ ইয়াৰে আগত এটা ষ্টেপ আছে তো এইখিনি মানে এটা তাৰপিছততো তাত খাম বুলি ভাবি আমি তালৈকে আহিলোঁ আৰু এতিয়া আহি আছোঁ আহি থাকোঁতে কি হ'ল ঠেলাখন লিক এটাত ফাঁচি গ'ল মানে আলিত ফাঁচি গ'ল আৰু এতিয়া মই গৈ আছোঁ ঠেলিবৰ কাৰণে তো মাইনা আছে এইফালে চিঞৰি আৰু মই গৈছোঁ এতিয়া ঠেলা ঠেলিবলৈ ইয়াৰ চাওক এতিয়া মই ঠেলা ঠেলি ঠেলি গৈ আছোঁ আৰু ইহঁতেও ঠেলি আছে ইয়াৰ চাৰিটা লগ লৈছোঁ আমি আৰু পূৰা ঠেলিছোঁ আৰু মানে নাযায়হে নাযায় ঠেলা তাৰপিছত এনেকৈ যোনে যি পাৰিছে হাততকৈ লৈছে আৰু এতিয়া আমি গৈ আছোঁ তো এনেকৈ খোৱা আৰু কিবা এটা মজা আছে দেই তো যিবিলাকে মানে গুৱাহাটীত বা এনেকৈ টাউন চহৰত থাকে আৰু মানে সেইবিলাকৰ এইবিলাক মানে ফূৰ্তি নাই তো আমি গাঁৱত থাকোঁ না গাঁৱৰ মানে আমেজটোৱে সুকীয়া হয় এনেকুৱাকৈ তো সেয়া চাই থাকিব আৰু সেইকলৈকে ক'ত কি কৰোঁ কি নকৰোঁ আজি চবখিনি দেখাই আছোঁ মানে বহুত দিনৰ মূৰত ভিডিঅ' বনাইছোঁ আজি আৰু ভাবিছোঁ আজি এই দিনটো স্মৃতি হিচাপে ৰাখিয়ে থৈ দিওঁ আৰু সেয়া চাওক তামাম ঠেলিছোঁ একদম ঠেলি ঠেলা উঠাব পৰা নাই আৰু সেয়া সৰস্বতী তামাম ঠেলিছে তো ভিডিঅ'টো বম ফানি হৈছে আমি মানে বহুত এনজয় কৰিছোঁ আৰু তো চাই থাকিব ভিডিঅ'টো শেষলৈকে আহি পালোঁ আৰু এতিয়া আমি ইয়াতে খাম খানা তো জাগা চাগাখিনি চাফা কৰি ল'ব লাগিব অলপ এইফালে আছে সবৰে ভাগ লাগিছে ঠেলা ঠেলি ঠেলি ঠেলা ড্ৰাইভাৰ চব ঠেলা ড্ৰাইভাৰ তো আমি এতিয়া আহিছোঁ মাংস নিবৰ কাৰণে আৰু তাতে পথাৰত বস্তু চস্তু চবখিনি নমাই থৈ আহিলোঁ আৰু এতিয়া মাংসখিনি লৈ যাওঁ নহ'লে মানে দেৰি হৈ থাকিব এইফালে 12টামান বাজিলে আমি দিনতে খাম যিহেতু আৰু পথাৰত খাম যিহেতু লাইটৰ ব্যৱস্থা নাই কাৰণে আমি দিনতে খাম আৰু 31ৰ দিনটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু বহু দিনৰ মূৰত ভিডিঅ' এটা দিলোঁ সেইখনলৈকে চাই থাকিব আৰু ভিডিঅ'টো পাণ পৰি আছে ইয়াতে এইটো পাণ বিচাৰি গৈছে পাণ মানে তামোল আনিছোঁ পাণ নাই
পাণ পৰি আছে, এতিয়া পাণৰ তলত তাকে বিচাৰি আহিছোঁ আৰু। এইটো পাণ বিচাৰি আছে, এইটো কেইপাত পালি জেলি দিছা জেলি এয়া। এতিয়া আমি ব্ৰেড জেলি, এয়া কণী কৈছে নিবা নাহা কেনে। আৰু এতিয়া আমাৰ মাংস হৈ আছে আৰু, মানে মাংস বনাই আছে, এইফালে আমাৰ বৌ আছে, বৌ বনাই আছে। তো ভাত হ'ব বাকী আছে আৰু বাকীখিনি হৈ গ'ল। আৰু কি কি হ'ল মই দেখাই দিম আপোনালোকক। এইফালে চাওক, আলু ভাজি হৈ গ'ল আমাৰ, আৰু এইফালে আছে দাইল, আৰু দাইলখিনিও হৈ গ'ল আমাৰ। আৰু বেছি মানে আইটেম নাই আৰু, মানে চব্জি তব্জি বনালে নাখায়, তো সেইবিলাক আমাৰ আইটেম নাই। আৰু এতিয়া বাজিছে দুটা, আৰু এইফালে মাংস আৰু দালি আলু ভাজি এইখিনি হ'ল আমাৰ, আৰু ভাতখিনি হ'ব বাকী আছে। তো অকণমান এইফালে আমি মানে ৰ'দৰ ফালে আহিছোঁ, আমি যিখিনি জেগাত মানে ভাত খাই খানা বনাইছোঁ আৰু ভাত খাম বুলি ভাবিছোঁ, তাত বহুত ছাঁ পৰি আছে আৰু ঠাণ্ডা লগাৰ কাৰণে আমি এইফালে আহিছোঁ আৰু এতিয়া। তো আমাৰ ভাত খাওঁতে খাওঁতে চাগে 3টা মানে বাজিব আৰু। তো ভিডিঅ'টো কণ্টিনিউ কৰি চাই থকাৰ কাৰণে আপোনালোক বহুত বহুত থেংক ইউ। আৰু 31ৰ দিনা আজি আমি এনেদৰে পাৰ কৰিলোঁ। তো আপোনালোকে কেনেদৰে পাৰ কৰিলে, তো সেইটো কমেণ্টত জনাই দিব। আৰু আমাৰ ভাত চাত চব হ'ল, এতিয়া আমি খাম ৰচুনাই ফল এনেকৈ থাকে শেষ আমাৰ খানা। আৰু এইফালে টোপোলা এইফালে, আৰু ইহঁতে ঠেলা লৈ লৈ যাই আছে। প্ৰাইভেট গাড়ী একদম সৰি চৰি সৰি চৰি কৰি যাই আছে। এতিয়া আমি পুখুৰী আছে, এইফালে পুখুৰীতে আমি বাচন চাচন ধুই একদম চাফা কৰি ল'ম আৰু ঘৰলৈ নিনো। এইফালে আমাৰ ঠেলা তামাম বাচন ধুই আছে। আৰু ফাইনেলি আমাৰ খানা শেষ। তো ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। সকলোকে নতুন বছৰৰ বহুত বহুত শুভকামনা জনাইছিলোঁ।